নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিবলৈ গৈ আছোঁ খেজুৰ দিয়া গাখীৰৰ স্বাস্থ্য উপকাৰিতা, গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আমি আমাৰ স্বাস্থ্য ভালে ৰাখিবলৈ বিভিন্ন ধৰণৰ ফলৰ ৰস সেৱন কৰোঁ, নহয়নে বাৰু? তাৰ ভিতৰত এইবিধ ফলৰ জুচ অতি উপকাৰী হয়। যদি আমি গাখীৰ আৰু খেজুৰৰ কথা কওঁ, এই দুয়োটাই কোনো অমৃতৰ দৰে কম নহয়। আৰৱ দেশত জন্ম হোৱা এই খেজুৰ হৈছে অতি পুষ্টিকাৰক ফল। খেজুৰত 70-70% শৰ্কৰা থাকে বাবে আমি ইয়াক অতি উন্নত আৰু পুষ্টিকাৰক ফল বুলি ক'ব পাৰোঁ। তাৰোপৰি কেলছিয়াম, পটাছিয়াম, আইৰণ আদি পুষ্টিকাৰক তত্বৰে খেজুৰ ভৰি পৰি আছে। চৰ্দি ছিজনত 2-4টা খেজুৰ খালেই আমি বিভিন্ন ধৰণৰ উপশম পাব পাৰোঁ। ইয়াত ভিটামিন এ, ভিটামিন বি, চি আদি পোৱা যায়। এতিয়া এই খেজুৰ আমি কেনেকৈ ব্যৱহাৰ কৰিলে উপকাৰ সাধন কৰিব পাৰোঁ তাৰ বিষয়ে চাওঁ আহক। যেতিয়া আমাৰ হাড় ঠুনুকা হয়, আমি হাড় মজবুত কৰিবলৈ 4-5টা খেজুৰ গাখীৰত দি মিহলাই গৰম কৰি কুহুমীয়া হ'লে তাক সেৱন কৰিব লাগে। তাৰোপৰি আমাৰ যদি শৰীৰ কমজোৰ লাগে, তেন্তে নিয়মিত ব্যায়াম কৰাৰ লগতে গাখীৰত খেজুৰ দিয়া এগিলাচ ৰস সেৱন কৰিলে আমাৰ এই শৰীৰ কমজোৰ হোৱাৰ পৰা ৰক্ষা পাব পাৰোঁ। গাখীৰ আৰু খেজুৰৰ ৰসে আমাক নিয়মিত এনিমিয়াৰ পৰা বচাই ৰাখিব পাৰে। যিহেতু খেজুৰত প্ৰচুৰ মাত্ৰাত আইৰণ পোৱা যায়, যদি নিয়মিত সেৱন কৰে তেন্তে আমাৰ শৰীৰত আইৰণ বাঢ়িব আৰু ইয়াৰ প্ৰভাৱ আমাৰ সৌন্দৰ্যৰ ওপৰতো পৰিব। গতিকে ইয়াৰ পৰা মুখত উজ্জ্বলতা বঢ়াৰ লগে লগে আমাৰ তেজ বৃদ্ধি হ'ব, পাচনতন্ত্ৰ এক্টিভেট কৰিব, পাচনতন্ত্ৰৰ কেঞ্চাৰৰ পৰা ৰক্ষা কৰিব, ডায়েৰিয়া ছিষ্টেমত আমাৰ বিভিন্ন ধৰণৰ সমস্যা হয় সেই সমস্যা ঠিক কৰিব। গতিকে খেজুৰ গাখীৰত দি খালে কফ, হাঁচি আদিৰ দৰে সমস্যাও কণ্ট্ৰলত আহিব পাৰে। গতিকে চাওকচোন, আমাৰ এগিলাচ গাখীৰৰ লগত খেজুৰ মিহলাই খালে কিমান উপকাৰ সাধন হয়। যিহেতু গাখীৰ বা খেজুৰতে হওক ভিটামিন B6 থকাৰ বাবে আমাৰ মগজু বৃদ্ধি কৰাত খুবেই সহায় কৰিব পাৰে। আমি সকলোৱে জানো খেজুৰ খালে আমাৰ মগজু বৃদ্ধি হয়, লগতে দাঁত মজবুত কৰে। আজিকালি আমাৰ সৰুৰে পৰা প্ৰত্যেক জ্যেষ্ঠ ব্যক্তিলৈকে কি হয়, আমাৰ ৰক্তচাপ, মধুমেহ, মেদবহুলতা, কলেষ্ট্ৰল, হাৰ্ট এটেক এইবোৰ প্ৰায় হৈয়ে থাকে। এইবোৰ আমাৰ সাধাৰণ বেমাৰ বুলি আমি ধৰি লৈছোঁ। গতিকে বেমাৰবিলাকৰ পৰা যদি আমি ৰক্ষা পাব বিচাৰোঁ, তেন্তে খেজুৰৰ দৰে এবিধ ফল নিতৌ খোৱাটো আমাৰ খুবেই উপকাৰী হ'ব। হাৰ্টৰ সমস্যাৰ বাবে গাখীৰ আৰু খেজুৰ অতি উপকাৰী হয়। ইয়াত কলেষ্ট্ৰল নাথাকে, ফলত হাৰ্টখন খুব মজবুত বনায়। ৰিচাৰ্চ অনুসৰি কোৱা হয় যে যিসকল লোকৰ হাৰ্ট কমজুৰি হয়, তেওঁলোকে খেজুৰ ৰাতিটো ভিগাই থৈ ৰাতিপুৱা শুই উঠি খালে বহুত উপকাৰ সাধন কৰিব পাৰে। ই পুৰণি কোষ নাইকিয়া কৰি নতুন কোষৰ সৃষ্টি কৰে। তাৰোপৰি যদি আঁঠুৰ বিষ থাকে, তেন্তে খেজুৰ দিয়া গাখীৰ গিলাচ নিতৌ সেৱন কৰিলে বহুত কেলছিয়াম লাভ কৰিব পাৰে আৰু কেলছিয়াম থকা বাবে হাড়লৈকে কেলছিয়াম যোগান ধৰিব পাৰে। তাৰোপৰি চুলিৰ দৰে সমস্যাও ই মজবুত কৰি সমস্যা সমাধান কৰিব পাৰে। গতিকে চাওকচোন, এগিলাচ গাখীৰ দিয়া ৰস আমাৰ শৰীৰৰ কাৰণে, আমাৰ সৌন্দৰ্যৰ কাৰণে কিমান উপকাৰী হয়। আশা কৰোঁ এই ভিডিঅ'টো চাই ভাল পালে। যদি এবাৰ ভাল পালে তেন্তে প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। লগতে আহি থকা নতুন নতুন ভিডিঅ'বিলাক পাবলৈ চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।